Iski kabaru kolore aku kore show kole phale asa. To bahut din video aha nai. Last video aisil sungsaler phale tar biso taru koto ubai janai je to corona positive ulaisil tare agote. Ei kane olop phal kore basi basi choli aso ro koto iman ulai jua nai. To aji video tu belek ku nai mane Kolkata goisilu mai sobai gom pai. To jun kita episode chale aro eta episode last baki aisil. Kei gote clip kita mor pen drive ot che basil. Pendek tuh bisa dibuat nasi lu, karena corona mau ya harus bisa pendek tuh iman bisa lu kutu puan nih. Tuh, ini din tuh din pura bisa disu, tuh din pura bisa bisa dibulat lu pendek tuh. Kalau tarik klik kita aja, apa nol kok dehabo ulai su, kita bayar pahon kau dengan nasi na. Tuh besi bahkan kau nak kau, apa nol kayak boros jowo. Tuh besi dari nongkrong video klik video tuh saya lo gak pun nol kayak, baki hekor time out kau tahu tiap soal kayak video tuh kita saya lo. Kalau ya mau itu nih, teteh lo boleh suka kita kasar dah kayak so. Tuh gue ya subuh teman ya rutin ini sari kemana bisa sih. Tuh aji tuh gue hati orang return hujam, gue hati traino sih dari airport Howrah loh jam, tar episode Howrah pora aro gue hati tuh rati pai kute jangan nih kuri lo. Aro itu hall ya re digar bus ten, mana Howrah pora dari bus so tuh ibu pada lo. Pas gonta man lagi. Tak ini balai lagi sih, mozza zaga. Bagi punya gosor desain black so jadi kota itu terus ya gote ini gos. Ini kau mozza lagi sih, mana gos. Kedal mana ruas sini ya pura line line kau terus ya mozza lagi sih terus jaga ini. View tu mozza. Mana gote ini teh ini kota itu rasta atau kis sik sik ya rasta. Sabra sahar rasta. Ini ini aku itu di sini. Bapre kondo, mosto kondo sih teh. Pura masuk bosan naik kiur besar pak, itu ya polis station outpost deh, iba nam tuh pura seperti apa tuh ya lihat Urissa, Urissa ki bahkan balik aja, itu Urissa border atau ini apa, Urissa atau itu saja West Bengal enak pada karo, di situ nih harus usah rote, tapi hundut coba bilang aku bobok kuri saya so, nonton jaga tetap isu jatuh. Apunan lo kau jaga ini hundut coba laku bohut kore, akan lagi zaida kok. Aru itu saja besi bag prai bagi kasur keti hoi kute kasur gos sarupine. Tu itu hal kasur gos kasur main gos tu jeneng kaya ere pura kuti ulai kene. Itu potha itu kasur yate dam besi ya kasur yate hoi potha itu kasur dam besi bohut besi. Tuh jauh jangan kena bicot gue kena kalau kayak apa nalo lock kore so saya tahu video tuh ya kalau kayak tuh bicot aja lo itu ya suami bicot ekon asli ekon hal talsari beach ya teh mana ekon bicot besi famous juntu apa nalo red crab asli red kekura orangnya horo horo kekura bilang thake ekon bicot besi puas aja lo baki tarik pola lo pitoro tahi kene iriksa tami tarik pola iriksa kon thara kore lo isu aru ya teh bike lo disu bike ekor toka kori ekon ta jiman guru ar jiman guru bawa ar ora jiman guru dukhan dukhan bike lo disu to itu saya support teman tarik lo ke zoom kini ke kura bilang besi kore pay aru tarik lo ke lo jaya sih guide tar lo sih oh sorry tini kon gari lo disu tini kon bike to tarik lo ke saya su to sope mili kene pura view bilang kore enjoy kore kore saya sih roki roki anu bicot gari soalnya u masa lagi ya sih ini mau kemana sih ini water crossing kamera tuh pro tuh parwana sota mata water crossing nih sagar crossing अरे कहना क्या चाहते हो मैं देखा खापून खेदी खेदी गोई पालू
ke thikona kisu bahona kisu jatona ke kurite asuroi eti abota hote uri uri poloke bisari bisari red grapes hei kata kata bitote hume thake gote kata hei ase বাপরে কি মান আছে আপনারা দেখা পাইছে না না জানো ক্যামেরাত বা আহিছে না ভাল করে পুরা বহুত আছে লাখ লাখ আছে ভাই যোন পিনে চকুতে সিপিনে রেড ক্রেপ পুরা এই পিনে চক রঙা রঙা গোটেই গোটেইখিনি রেড ক্রেপ রঙা কেঁকুৰা ধৰবা পাৰিলি এটা লৈ যাম লৈ কিনে ভাজি কিনে খাই দিম কেনটা ঠিক ধৰবা আৰু ভাল লাগব এটা কেঁকুৰা বটলি বটলি নাই হসব কেন লাগে এইবিলাক হ্যালো কচ্ছ মনি শুনে এইবার মুক্তা সুস্থা পাই গেলি থাক বড়ওয়া হুরু হুরু লা হসব পারি এরো পুরা কি মজা লাগিয়েছে এইখিনি জায়গাতে আমি বিচ্ছর পরা অল্প দূরত হয় ইপিনে পরা এখন নদী আইছে আর ইপিনে হলে এখন সাগর পুরা নদীর পানি সাগরত উফ কি মজা এইটো সুখ জীবনের এইবিলাক বস্তু গোটেইবিলাক সাগর পারত এইবিলাক কত কিনবা গেলি এই ইমান ইমান দাম কয় 40 টাকা 50 টাকা এইবিলাক এনেই পাই যেতে কিনা ফটো পয়সা আছে নালগে ইপিনে ফটো শ্যুট চলে আছে মই ফটো উঠি দিয়ক অলপ পাছত দেখাই আছো জায়গাখানি এই ঘন্টা চক চেচিস এইবিলাক গোটেই লৈ লৈছো ঘৰত সজাব কাৰণে তো বিচৰ পৰা ওলাই কিনে এতিয়া কোনটো মইতো লৈ ভাল লাগি আছিল মাথা তাত না সেইটো পিন্ধি নিদকাৰ কি আছে চুৱাই তো বিচৰ পৰা আমি বইলা চাইলো মাছ চাব গেছিল মাছক কোনদিনা পৰা ব্ৰইলাৰ কল তো আহি পালো বৰ্তমান উদয়পুৰ বীচ উদয়পুৰত আছো বৰ্তমান খালী বীচ কেইটা বেলেগ বেলেগ এইখিনি অলপ জাগাটো অলপ মানে বেছি আগলৈকে আছে মানে ইমান কিছুমানৰ পানী সাগৰৰ পানী পুৰা আগলৈকে আছে এইটো অলপ বেছি অলপ লেনটো বেছি আছে বেছি অলপ ডাঙৰ টাইপ হয় বাকী অলপ পিছত ওলামে হোটেল বোলে চেক আউট হৈ গৈছে যাওঁ হোটেললৈকে হোটেললৈকে যায় তাৰপিছত চেক আউট কৰি ওলাই যাওঁ বলক ই কেকটা ই মাৰা হোৱা কেকৰাই না মাৰা হোৱা কেকৰাই একদম জ্ঞাতো আছে দেখোন জ্ঞাতো আছে কাটেগা না হ্যাঁ সব জানতো আছে চলো ভাই সব জানতো কিনা করকে সব জানতো না করা কিনা করকে প্রেস দেখো তো সব জানতো না করা একটা বাসি হবে না কিছু হবে না ঠপি তুই সব জানতো না করা দেখো তো লড়ছে ই কোন সব পিছে হ্যাঁ হ্যাঁ সব লড় ইয়ে কোন সব পিছে 30 পিছে 30 হ্যাঁ 100 রুপিয়া আর ইয়ে ও 4 পিস 200 রুপিয়া তো তাৰে পৰা ওলাই আহি হোটেল চেক আউট হ'ল চেক আউট হৈ কিনে ডাইৰেক্ট ষ্টেচন আহিলোঁ ষ্টেচনত আহি পাইছোঁ আৰু ট্ৰেইনৰ ষ্টাৰ্ট দিছে পূৰা টাইমিঙৰ আহিছোঁ তো সেইকাৰণে ভিডিঅ' নকৰিলোঁ দৌৰা দৌৰি হৈ আছে তো ষ্টেচনৰ পৰা ওলাই কিনে এতিয়া ট্ৰেইন ষ্টাৰ্ট হৈ গৈছে আহিলোঁ ভালে কিনে তো ভিডিঅ' কৰা নাছিলোঁ একেটা ৰাস্তাই যিহেতু তো বেছি ভিডিঅ' নকৰোঁ অহাৰ টাইমততো দেখা পাইছে তো সেইকাৰণে বেছি ভিডিঅ' নকৰোঁ এতিয়া যাওঁ হাওৰা ষ্টেচনলৈকে তাৰপিছত আৰু গধূলি আৰু দুপৰীয়া এটা নে দুটা বজাত ট্ৰেইন আছে গুৱাহাটীলৈকে তো সেইখনো ধৰিব আছে তো যাই লওঁ তো ৰাস্তাটো অলপ চলপ ভিডিঅ' কৰিম মানে ইমান এটা ভিডিঅ' নকৰোঁ কাৰণ আগৰ ৰাস্তাটো একে ৰাস্তা হয় তো দেখা পাইছে তো যি যি দেখাব লগা থাকে দেখাই থাকিম তো এইখিনিলৈকে ভিডিঅ'টো যদি চাইছে তো ভিডিঅ'টো শেষ কৰি যাব একেবাৰে তো পিছত লগ পাই আছোঁ ডাইৰেক্ট হাওৰা ষ্টেচনত গৈ কিনে আৰু ইয়াতে ভিডিঅ' নকৰোঁ বেছি সেউজীয়া পথাৰতে কি জানো মায়া
আছে কি জাদু ভরি আছে দূরনি পাহাড়তে জীবিকা বিচারোতে জীবনে কিনো পালে মিঠা হাগি দিয়ে দি শহরের বাতে খাতে তো তারে পরে আহি কিনা ডাইরেক্ট ট্রেন উঠলেও মোবাইল মানে চার্জ নিছিল মানে তা তো এখানে ভিডিও করা নিছিল তো ডাইরেক্ট ট্রেন উঠলো এটা ট্রেন গো আছে কি বাবা ছ হেল্প করে না জানো বাকি জি দেখাবো বড় দেখাই কই থেকে আপনি মানে সব ইমান দেরি লগে সাই আছে লাস্ট লগে সাই কিনা ভিডিওটা হেল্প করে দেব তো সাই হব ফ্রি ব্লগ এনজয় করতে থাকো আমি ফ্রি ব্লগ সাই কিনা যাই আসো না দেখা খপুন খেদি খেদি গই পালু ঘুরি ঘুরি একে গুড মর্নিং তো আহি পালো বর্তমান বঙাইগাঁও টাইম হয়ে আছে 6:40 রাতি এলাকা তো নিয়েছিল তাতে কলকাতা তো গরম অসমত সোমার লগে লগে কি ঠান্ডা বাপরে কলকাতা যাওয়ার দিনা মানে গরম লাগিছিল পুরা আর কলকাতার সময় লগে এনেকুৱা গরম আছে নাকি আজি এন্ট্রি করেছো আপনার পিনে নিউ জলপাইগুড়ির পর কোচবিহার পাইছো কোচবিহার পার হয়েছো এনেকা ঠান্ডা পড়ছে বাপরে কম্বল উড়ি কিনে হয়েছো কম্বল লগেছিল যাওয়ার দিনা ট্রেনে উড়িম বলে আজির লগে উড়ে নাছিল আজি ঠান্ডার কারণে অহার লগে লগে পুরা ঠান্ডা পাইছো তো এটা যাই আছো তাতে ঘরে যাও ট্রেন চাপলে হয়ে গেল তো ভালো তো ফাইনেলি আহি গলো আমি গুৱাহাটী কামাখ্যা ষ্টেচন পাইছো তো কামাখ্যা ষ্টেচনৰ পৰা এতিয়া যাই আছো বাছ ষ্টেণ্ডত বাছ ষ্টেণ্ড মানে কি ওলাই যাওঁ তো যাই আছো তাৰ লৈকে এনে পুৰা বঢ়িয়া বাছ ষ্টেণ্ড লৈ কিনে ডাঙৰ এটা তো তো ভিডিওটো কেনেকুৱা পালে কমেন্ট বক্সত এবাৰ নিশ্চয় জনাব তো ভিডিওটো বেছি লম্বা নকৰোঁ আৰু বেছি লম্বা কৰিলে মানে বৰিং হৈ যায় সবে তো সেইকাৰণে বেছি লম্বা নকৰোঁ মানে যিকেইটা ক্লিপ আছিল মোৰ লগত সেইকেইটা ক্লিপ লগাই এটা ভিডিঅ' বনাই দিছোঁ আৰু মাজে মাজে ক্লিপ নাইও কিছুমান ভাল ভাল শ্বট আছিল গোটেইবিলাক দিলে দিছে এনেকুৱা বেয়া লাগিছে ন কাৰণ ইমান কষ্ট কৰি বনাইছোঁ ইমান দূৰ জেগাত ফাৰ্ষ্ট টাইম গৈ কিনে তো তাতে যদি ক্লিপবিলাক দিলে দিছে বহুত বেয়া লাগে মনটো তো বাকীতো ভিডিও যদি এনেকৈ ভাল কৰি বনোৱা হোৱাই নাই যদি ক'ৰবাত যাওঁ মাজতে দেখাই থাকিম
আৰু ফুড চেলেঞ্জ লাগে না নাই কমেন্ট বক্সত একবাৰ জনাব, কাৰণ এৰে আগৰ ফুড চেলেঞ্জত যোনটো ফুচকা কম্পিটিশ্যন বহুত ভাল ৰেছপঞ্চ পাইছোঁ। আৰু যদি ফুচকা বা যিকোনো ফুড চেলেঞ্জ লাগে কমেণ্ট বক্সত এবাৰ জনাই দিব কি ফুড চেলেঞ্জ লাগে আপোনালোকক, তো মই কৰিব ট্ৰাই কৰিম, কাৰণ বেলেগ কৰা সেই নাই। তো ফুড চেলেঞ্জে কৰিব লাগিব, বাহিৰত ক'তো ওলাই যাব নোৱাৰোঁ, তো ফুড চেলেঞ্জ কৰিয়ে থাকিব লাগিব। তো ভাবি আছোঁ ফুড চেলেঞ্জ কেইটামান কৰিম এইটো মাহত, এটামান কৰিম আৰু নেক্সট মাহত। তো ভিডিঅ'টো বেছি লম্বা নকৰোঁ, ভিডিঅ'টো কেনেকুৱা পালে কমেণ্ট বক্সত জনাব, আৰু ইনষ্টাগ্ৰামৰ আই ডিটো নামটো লিখাই আছে আৰু ডেছক্ৰিপশ্যন বক্সৰ লিংক আছে, যাই কিনে চেক কৰি ল'ব এবাৰ, তাতে আপডেটছবোৰ দি থাকোঁ। আৰু ইয়াৰে কলকাতাৰ বহুত ধুনীয়া ধুনীয়া ফটো তাতে আপলোড দিছোঁ, অকল মোৰ বুলি নহয়, তাৰে চিনাৰীবিলাক হওক বা তাৰে চিটিৰ হওক ফটোবিলাক। তো বাকী ইয়াৰ বেলেগ একো নকৰোঁ, বাকী কি ক'ম আৰু। লকডাউনে লকডাউন মানে ৰাতিপুৱা ডিউটি ষ্টাৰ্ট হৈ গৈছে, ৰাতিপুৱা 6টা বজাতে ডিউটিত যাওঁ, তাৰপিছত মানে ৰুটিন পূৰা চেঞ্জ হৈ গৈছে। ডিউটিৰ পৰা আহি পাওঁ 11টা 12টা বজাত, তাৰপিছত আৰু শুই যাওঁ, শুই কিনে ৰাতি আৰু টোপনি নাহে, দিনত শুলে ৰাতি টোপনি নাহে, ৰাতিপুৱা আৰু 4টা বজাত নিজে নিজে সাৰ পাই যাওঁ, ৰাতিপুৱা আৰু 6টা বজাত ডিউটি যাব লগাই হ'ল, এয়া বহুত কথা। তো হ'ব দিয়ক, বেছি বুকি নাটকো আৰু, নেক্সট ভিডিঅ'ত লগ পাম। আৰু চেনেলটো নতুন আহিছে যেতিয়া ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, আৰু ছাবস্ক্ৰাইব বাটনত কাষত থকা বেল আইকনটো দিব লাগিব যাতে ভিডিঅ' আপলোড দিয়াৰ লগে লগে আপোনালোকৰ তাত ন'টিফিকেশ্যন গুচি যায়। তো আজিৰ কাৰণে ভিডিঅ'টো ইমানতে শেষ কৰোঁ, নেক্সট ভিডিঅ' লগ পাম, টিল দেন, বাই বাই।